হেল্ল' ষ্টুডেণ্ট এইটো ভিডিঅ'ত আলোচনা কৰিম বৈচিত্ৰময় অসম নামৰ পাঠ্যপুথিত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে এ টু জেড এইটো ভিডিঅ'ত আলোচনা কৰিম বৈচিত্ৰময় অসম নামৰ পাঠ্যপুথিৰ পৰা মই দুটা কুৱেশ্যন দেখাই দিম সেই দুটা কুৱেশ্যনে হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়ৰ আহিব যদি নাহে মোক কমেণ্ট কৰি ক'বা আৰু তোমালোক যিটো কৰিবা সেইটোৱে মই মানি ল'ম এতিয়া ইমান কথা নাপাতি কুৱেশ্যনটোত আমি চাই লওঁ কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে দশম শ্ৰেণীৰ বাবে ভালেকেইটা জনগোষ্ঠী আছে তাৰে ভিতৰত যিকোনো তিনিটা জনগোষ্ঠীৰ বিষয়ে ভালকৈ পঢ়ি ল'বা তোমালোক এতিয়া ইম্পৰ্টেণ্ট কুৱেশ্যন দুটা হ'ল প্ৰথম কুৱেশ্যনটো হ'ল বৈচিত্ৰময় অসম নামৰ দ্ৰুত পাঠত শনিৱিষ্ট অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ চুমু পৰিচয় দিয়া এইটো কুৱেশ্যন আহিব হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ আৰু এইটো কুৱেশ্যনত নম্বৰ থাকিব ফ'ৰ নেক্সট কুৱেশ্যনটো হ'ল তোমাৰ দ্ৰুত পাঠত শনিৱিষ্ট অসমৰ যিকোনো তিনিটা তিনিটা আহিব দেই জনগোষ্ঠীৰ বিশেষভাৱে বৰঙণি যোগোৱা একোজনকৈ ব্যক্তিৰ বিষয়ে চুমু টোকা লিখা এইটো কুৱেশ্যনত নম্বৰ থাকিব ছিক্স মনত কৰিবা দেই প্ৰথম কুৱেশ্যনটোত দুটা জনগোষ্ঠীৰ চুমু পৰিচয় দিয়া দুটাৰ বিষয়ে আহিব কিন্তু দ্বিতীয় কুৱেশ্যনটোত তিনিটা জনগোষ্ঠীৰ বিষয়ে আহিব প্ৰথম কুৱেশ্যনটোত নম্বৰ থাকিব ফ'ৰ আৰু দ্বিতীয় কুৱেশ্যনটোত নম্বৰ থাকিব ছিক্স টেন দুটা কুৱেশ্যন মানে টেন থাকিব এই দুইটা কুৱেশ্যন হাণ্ড্ৰেড পাৰ্চেণ্ট চোৰ আহিব তোমালোক ভালকৈ উত্তৰবিলাক মুখস্থ কৰি যাবা